নমস্কাৰ প্ৰিয় শ্ৰোতা বন্ধু, ভয়েস অফ ৰেডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো। আৰম্ভ কৰিবলৈ লৈছো পুৱাৰ ৰেঙনি। আজি 2021 চনৰ জুলাই মাহৰ 21 তাৰিখ বুধবাৰ, অসমীয়া লেখেৰে 1943 শকৰ শাওন মাহৰ চতুৰ্থটো দিন। দিনটো গ্ৰেগৰিয়ান বৰ্ষপঞ্জীৰ অনুসৰি বছৰটোৰ 202 দিন। বছৰটো শেষ হবলৈ আজিৰ দিনটোৰ পৰা মুঠ 163 দিন বাকী আছে। আজি দিনটোৰ সূৰ্যোদয়ৰ সময় হল পুৱা 5:42 আৰু সূৰ্যাস্তৰ সময় হল আবেলি 6:49। চকুৰ ফেচ কৰি ধুই অসমীয়া উন্নতিৰ বাটত লৰ, নহলে পিছত পৰি পচি যাবি বিদেশীৰ খাপিচত। কবিতা কেইষাৰৰ কবি হল লক্ষ্মীনাথ বেজবৰুৱাদেৱৰ। আজি দেউৰী উৎসৱ, শাওনীয় পূজা, লগতে বেলজিয়ামৰ ৰাষ্ট্ৰীয় দিৱস। প্ৰিয় শ্ৰোতা বন্ধু, আজিৰ দিনটোৰ কেইটিমান উল্লেখযোগ্য ঘটনাৰ বিষয়ে জানো আহক। 1947 চনত আগ্ৰা দুৰ্গত বন্দী কৰি থৈ আনুষ্ঠানিকভাৱে ঔৰংজেবে 1658 চনৰ আজিৰ দিনটোতে দিল্লীৰ ৰাজপথত উঠিছিল। 2001 চনৰ আজিৰ দিনটোতে কাশ্মীৰত অমৰনাথৰ যাত্ৰীসহ 15 জনক গুলীয়াই হত্যা কৰা হৈছিল। 1954 চনৰ আজিৰ দিনটোতে পৰ্তুগীজৰ হাতৰ পৰা দা মুক্ত কৰা হৈছিল। ভাৰতৰ দ্বাদশ ৰাষ্ট্ৰপতি হিচাপে প্ৰতিভা দেৱী সিং পাটিলক নিৰ্বাচিত কৰা হৈছিল 2007 চনৰ আজিৰ দিনটোতে। জাৰ্মানীৰ অটোভন থিনেথিয়ালৰ দ্বাৰা বাৰ্লিনত গ্লাইডাৰেৰে প্ৰথমটো উৰণ সম্পন্ন হৈছিল 1891 চনৰ আজিৰ দিনটোতে। ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম সভাপতি উমেশ চন্দ্ৰ বেনাৰ্জীৰ মৃত্যু হৈছিল 1906 চনৰ আজিৰ দিনটোতে। দ্য অল মেন এণ্ড দ্য চি গ্ৰন্থৰ বাবে 1954 চনৰ সাহিত্য নবেল বঁটা লাভ কৰা মাৰ্কিন গল্পকাৰ উপন্যাসিক আৰ্নেষ্ট হেমিংৱেৰ জন্ম হৈছিল 1899 চনৰ আজিৰ দিনটোতে। 1888 চনৰ আজিৰ দিনটোতে ব্ৰিটিছ আৱিষ্কাৰক জন লপে টায়াৰ আৰু টিউব আৱিষ্কাৰ কৰিছিল। 1886 চনৰ আজিৰ দিনটোতে লৰ্ডত প্ৰথমখন টেষ্ট মেচ খেলা আৰম্ভ হৈছিল। 1988 চনৰ আজিৰ দিনটোতে ভাৰতৰ ৰাষ্ট্ৰীয় উপগ্ৰহ ইনছেট 1C পৰীক্ষা কৰা হৈছিল। শ্ৰোতা বন্ধু, এই চেনেলটো ছাবস্ক্ৰাইব, লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। আপোনাৰ আজিৰ দিনটো শুভ হওক, মংগলময় হওক, তাৰেই কামনাৰে অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।